Hi. Hi, hi. Moi, Raja. Who Raja? Raja, who come? Moi, Mr. Raja. Apna na mod video apna lakhta ghote taka manu itu akho. Mr. Raja. Hey, tu. Bape aur moto. Hey, ta. Toy mod ei mani back tu sa ha. Yat mod dukhon man passport photo. Abe ei 15 taka tu bahie. Aw ekhon khoti dal nai kya. Ha. Sa. Mr. Raja. Oh, koka, kok. Tumi mod video kori. তুমি মোক টকা মোক খাই আছা অ ককা এই পেট গেলাটোৱে আনৰ উন্নতি দেখিব নোৱাৰে সেইকাৰণে আপোনাক এনে এনে মোৰ কথা উচতাই আছে এনে এনে লগাই আছে হয় নেকি হয়তো আকৌ বাৰু সেইবোৰ বাদ দিয়ক সেই এই ধুনীয়া ছোৱালী এজনীয়ে আপোনাক লগ কৰিম বুলি কৈ আছিলে বেয়া ধুনীয়া ছোৱালী মুখত মানে যাওঁ একো নহয় ছোৱালীজনী ধুনীয়া আপুনি চাওকচোন আমাৰ মানে আপুনি চালে আপুনি আমাক লগ কৰি দিয়ক আৰু তাৰপিছত মানে মই অৰ্থ এইটোৱে যে আপোনাক লগ পাই দিম বুলি কৈ সি ছোৱালীজনীৰ পৰা 500 টকা খালে ককা তই কা ঘটিটো কথা ক'ব আহিছ ঠিক আছে হেৰি কওক আপুনি যাব নালাগে তাই কি আহিলে মাতি দিওঁ একদম ফোন কৰি মাতি দিয়া এ মজা এইটোৱে ভাল লাগে আমাক পিছে হেৰি আকৌ এইটো কি বুলি কয় তাই যেজনী মাকজনী খাইলা এই পাতে আৰু বেয়াকে দিয়ে পিছে কিবা এটা মিলাব লাগিব ৰ'ব নিশ্চয় হেৰি এইটো কি বুলি কয় মেছেজ এটাকে কৰি দিছোঁ আৰু ফোন কৰিবলৈ ভয় লাগে মাকজনী বৰ বেয়া নিশ্চয় মানে খুৰী এই মানে হেৰি হেৰি মানে তোক লাগে নেকি মছলা তই আৰু মোৰ নাম্বাৰটো মেছেজ কৰিবি এই কুত্তা বনি নকওঁ হৈ নকওঁ আৰু কেতিয়াও নকওঁ তোক চাই ভাঙিম মই চুকমাৰণী লৰা গুড গড থেংক ইউ ঘণ্টাটো বজামগে সৰকে দিয়ক অলপ 20 টকা পাই দিয়ক আপোনাৰ ঘটিটো হে আমি মানুহজনৰ মুখখন মানে লপট কৰিছো পাই দেখাম হেৰি হেৰি বাবা বাবা বাদ দিয়ক হেৰি ভাত কেইটামান খাওঁগে আহক চাউল কোনে আনিলে চাউল হেৰি আমাৰ ঘৰত আমাৰ ভাত আমাৰ চাউল যোনে নানক আপোনাক কেলেই লাগে হে আপোনাক আমাৰ ঘৰ মানুহে ইমান মৰম কৰিছে ভাত খাবলৈ মাতিছে ইফালে গা মাৰি দিছে আপোনাক কথা কোৱাটোৱে ভুল এই হেৰি কোনোসকল আই ফিল চালেই নহ'ব আপোনালোকে নিজৰ অপিনিয়ন দি বহুতো প্ৰাইজেছ জিকক Lotus365.in এতিয়া বহুতো কুৱেশ্যন থাকিব যেনেকৈ আজি মেটছখন কোনে জিকিব টচ কোনে জিকিব এনেকুৱা 50তকৈ অধিক প্ৰশ্ন থাকিব যিবোৰ অপিনিয়ন দি আপোনালোকে বিভিন্ন ধৰণৰ প্ৰাইজেছ জিকিব পাৰে Lotus365 ৰেজিষ্টাৰ কৰক আৰু পাওক 365ৰ বোনাছ ইয়াত আপোনালোকে পাব 1-to-1 24-hour কাষ্টমাৰ ছাপৰ্ট মিলিয়ন ইউজাৰে খেলি আছে ক্ৰিকেটৰ বাহিৰেও 200তকৈ অধিক প্ৰশ্ন আছে যিবোৰৰ উত্তৰ দি আপোনালোকে বিভিন্ন ধৰণৰ আকৰ্ষণীয় প্ৰাইজেছ জিকিব পাৰে সিদ্দিকী উৰ্বশী ৰটেলা সুনীল ছেত্ৰী কাজল আগৰৱাল নেহা শৰ্মাৰ নিচিনা ডাঙৰ ডাঙৰ চেলিব্ৰিটিয়ে ইয়াত ব্ৰেণ্ড এম্বেচেডৰ হৈ আছে গতিকে দেৰি কিয় কৰিছে ৰেজিষ্টাৰ কৰক Lotus365.in-ত মোক কংগ্ৰেছৰ দৈন্য তেনেকুৱা আছিলে নেকি না তেতিয়া বেলেগ আছিলে দুষ্ট ককা তেটো ৰ'ব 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 ৰ'বচোন হেৰি এই হেৰি যে এই তাত যে কথাটো যে আপোনাক যে কৈছিলোঁ যে মই যে এইটো যে কোন এইটো কি কি কৈছিলে পাহৰিলেই মানে আৰু সেইটো আকৌ মোৰ লগৰটো যে বিকাশ চেটি এতিয়া আই লাভ টেভেল এণ্ড ফুড বাইক লৈ কি ঘূৰি ফুৰে আপোনাক এইবোলে আমুকত আজি এইবোলে তামুকত গোটেইখন ঘূৰি ফুৰে একেবাৰে গম পায়নে তাৰ পৰিয়াল নাই তাৰ গৃহ সংসাৰ নাই
কি বুঝি পাবো এটো হব মোটা কোজ বল বিয়াখন পাত আপুনি কৈছে যে পাতিব লাগে হ'ল না ঘৰ সংসাৰ টকা মানে কি বুঝি পাব ঘূৰি বুইব কালি ৰাতি মানে বিছনাতে মুঠি পালো ঘপককে কালি আকৌ দেই আগতে না তাকে ৰদত দিছো গোন্ধাই আছে বোলে কিয় কিয় মানে হেৰি মানে সপোন এটা দেখিছিলো সপোনতে মানে আপোনাৰ ক'বলৈ লাজো লাগি যায় খা পাই দেখিছো সপোনত দিয়াটো দি থাকোঁতে আজি গধূলা এক লিটাৰ মিঠাতেল আনি লৈ মই মোৰ বিছনাখনত পূৰা ধুনীয়াকে মোহাৰি দিম সেইটোৱে কৈছে আপুনি এক লিটাৰ মিঠাতেল আনি পেলাই মই বিছনাখনত মাৰি দিম তাতে গোন্ধ নাইকিয়া হৈ যায় হয় নাবা দিয়ক হ'ব হ'ব ধন্যবাদ বাবা কালো এই গাঁতত যে পুতি থৈছিলোঁ পইচাখিনি উলিয়া ইউটিউবৰ পৰা পোৱা ককা নামত ভিডিঅ' বনাই বনা